নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল প্ৰধান শিক্ষকৰ পদ পূৰণ নকৰাত বিশেষকৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়িত হৈছে সমন্বয়কৰ হোৱাটছআপ গ্ৰুপৰ পৰা অৰ্থাৎ CRC গ্ৰুপৰ পৰা ৰাজ্যৰ পৰা আঁতৰিল প্ৰায় ৩৬,০০০ শিক্ষক প্ৰতিবাদ কল্পে আমি ওলাই আহিছোঁ এই কথা সদৰি প্ৰকাশ কৰিছে ৰাতুল গোস্বামী ছাৰে শিক্ষকৰ দৰমহা বন্ধ কৰাৰ ভাবুকি শিক্ষামন্ত্ৰীৰ ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়সমূহত প্ৰধান শিক্ষকৰ পদ পূৰণৰ দাবীক লৈ আপোচবিহীন স্থিতি অব্যাহত ৰাখিছে প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ আহ্বান মৰ্মে সমল কেন্দ্ৰ সমন্বয়কৰ হোৱাটছআপ গ্ৰুপৰ পৰা অৰ্থাৎ CRC গ্ৰুপৰ পৰা ওলাই আহি ৰাজ্যৰ ৩৬,০০০ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলক সাব্যস্ত কৰিছে প্ৰতিবাদ চৰকাৰৰ শিক্ষা হেতু এপত অসহযোগ কৰাৰ লগতে চৰকাৰে টেবলেট ঘূৰাই দিয়াৰ পিছত পুৱা 11 বজাৰ পৰা প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে প্ৰতিবাদীকাৰী শিক্ষক শিক্ষয়িত্ৰীসকলে শিক্ষকসকলৰ অসহযোগৰ পিছতো একাংশ সমল কেন্দ্ৰ সমন্বয়কৰ শিক্ষা হেতু মনে মনে কৌশলেৰে শিক্ষকৰ তথ্য আপডেট কৰি থকাৰ প্ৰতিবাদত শিক্ষকসকলে ওলাই আহে সমল কেন্দ্ৰ সমন্বয় হোৱাটছআপ গ্ৰুপৰ পৰা আজি প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকসকলে ৰূপায়ণ কৰা এই কাৰ্যসূচীৰ কথা সদৰি কৰি অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ প্ৰধান সম্পাদক ৰাতুল চন্দ্ৰ গোস্বামী ছাৰে সংবাদ মাধ্যমত কয় অসমৰ ৩৬,০০০ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকে সমল কেন্দ্ৰৰ হোৱাটছআপ গ্ৰুপৰ পৰা ওলাই আহিছোঁ আৰু এই কাৰণেই ওলাই আহিলোঁ যে সমন্বয়সকলে অসমৰ চৰকাৰৰ শিক্ষা হেতুৰ যি ডাটা সেই ডাটাৰ আপডেটৰ কাম নিজে নিজে কৰি থাকে শিক্ষকসকলৰ পৰা কোনো ধৰণৰ সহযোগ নোলোৱাকৈ বা শিক্ষকসকলে এই কামত সহযোগ নকৰাৰ বিপৰীতে গৈ তেওঁলোকে এই কাম আৰম্ভ কৰি আছে ইয়াৰ ফলত শিক্ষক শিক্ষয়িত্ৰীসকলৰ তথ্যসমূহ বিভ্ৰান্ত হোৱাৰ সম্ভাৱনা থাকে গতিকে ইয়াৰ প্ৰতিবাদ স্বৰূপে তেওঁলোকৰ গ্ৰুপৰ পৰা লেফ্ট মাৰা হৈছে ৰাজ্য চৰকাৰৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ পদ পূৰণ নকৰা পৰ্যন্ত প্ৰতিবাদ কৰি যাব বুলি আজি পুনৰবাৰ দুহাৰাই সন্মিলনীৰ নেতাগৰাকীয়ে প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ বাবে ২০২০ চনৰ ডিচেম্বৰ মাহতে ৰাজ্যৰ শিক্ষা বিভাগে লোৱা সিদ্ধান্ত কাৰ্যকৰী কৰিবলৈ শিক্ষামন্ত্ৰী ডক্টৰ ৰমেশ পেগুক আহ্বান জনাই সন্মিলনীৰ প্ৰধান সম্পাদকগৰাকীয়ে কয় পদ নোহোৱা ঠাইত ক'ৰবাত দায়িত্ব দিব পাৰি নেকি এই সাধাৰণ কথাটোকে কিয় শিক্ষা বিভাগে আৰু শিক্ষাৰ মন্ত্ৰীগৰাকীক বুজা নাইহে আমি বুজি পোৱা নাই আচলতে পদ থাকিলেহে কাৰোবাৰ ভাৰপ্ৰাপ্ত কৰাব পাৰি য'ত পদেই নাই তাত ভাৰপ্ৰাপ্ত অৰ্থাৎ এই দায়িত্ব দিয়াটো যিটো প্ৰক্ৰিয়া সেয়া বিভ্ৰান্তিমূলক আৰু সেয়া কেতিয়াও শুদ্ধ নহয় সেইবাবেই শিক্ষা বিভাগে সিদ্ধান্ত লৈছিল যে জ্যেষ্ঠ সহকাৰী শিক্ষকৰ পদটো প্ৰধান শিক্ষকৰ পদলৈ ৰূপান্তৰিত কৰিব বুলি এই সিদ্ধান্তটো আজিলৈকে কাৰ্যকৰী হোৱা নাই বিশেষকৈ শিক্ষামন্ত্ৰীয়ে বিভাগৰ হৈ মুখ্যমন্ত্ৰীৰ সৈতে আলোচনা কৰি এই ক্ষেত্ৰত সঠিক সিদ্ধান্তহে সোনকালে গ্ৰহণ কৰিব লাগে ইফালে প্ৰাথমিক শিক্ষকসকলৰ এই প্ৰতিবাদক লৈ খড়গহস্ত্ৰ হৈ পৰা শিক্ষামন্ত্ৰী ডক্টৰ ৰমেশ পেগুৱে শিক্ষা হেতু এপত সহযোগ নকৰা শিক্ষকসকলৰ দৰমহা পৰ্যন্ত বন্ধ কৰি দিয়াৰ সকিয়নি আগবঢ়াইছে আৰু এই সকিয়নি আগবঢ়াই শিক্ষামন্ত্ৰীগৰাকীয়ে সংবাদ মাধ্যমৰ আগত কয় মই কৈছোঁ যে পৰ্টেলত যিসকল শিক্ষক আহিব তেওঁলোক কৰ্মৰত বুলি আহিব আৰু তেওঁলোকে দৰমহা পাব যিসকল পৰ্টেলত নাথিব অৰ্থাৎ পঞ্জীয়ন নকৰিব তেওঁলোক ক'ত গ'ল মই কেনেকৈ জানিম তেওঁলোককতো চৰকাৰে চাকৰি দিছে কিন্তু এতিয়া অনলাইন পঞ্জীয়ন বা অনলাইন ডাটা আপলোড কৰাৰ ক্ষেত্ৰত তেওঁলোকে মিচিং হৈ যাব গতিকে তেওঁলোকৰ এটা অনুসন্ধান কৰিব লাগিব অনুসন্ধান কৰা সময়খিনি তেওঁলোকৰ দৰমহা বন্ধ ৰাখিব কাৰণ মইতো নাজানো তেওঁলোক ক'ত আছে বা আছে নে নাই এই বিষয়ে মই অৱগত নহয় গতিকে ছাৰ বাইদেউসকল LP স্কুল অৰ্থাৎ লোৱাৰ প্ৰাইমেৰী ছেকশ্যনত বহুদিনৰ পৰাই হেড টিচাৰ পদটো অসম চৰকাৰে তেওঁলোকক দিয়া নাই গতিকে অসম চৰকাৰে পোনপ্ৰথমে এই শিক্ষকসকলৰ হেড পোষ্টটো ক্ৰিয়েশ্যন কৰিব লাগিব কিয়নো ইনষ্টিটিউশ্যন অৰ্থাৎ পৰিচালনা বা বিদ্যালয় এখন চলিবলৈ হ'লে নিশ্চয় তাত হেড প্ৰধান এজন লাগিব আৰু হেড প্ৰধান বিষয়াজন থাকিলেহে বিশেষকৈ ইনষ্টিটিউশ্যন এখন ভালকৈ পৰিচালনা হ'ব আৰু তেওঁৰ গাইড মতে ধুনীয়াকৈ বাকী টিচাৰসকলে কাৰ্যসমূহ সুচাৰুৰূপে চলাই যাব কিন্তু এই ক্ষেত্ৰত যদি এই হেড টিচাৰসকল নিদি তেওঁলোকক কিন্তু হেড টিচাৰৰ যিসমূহ কাম আছে এই কামত ব্যস্ত ৰখা হয়
তেনেহ'লে তেওঁলোকৰ পদটো ক্ৰিয়েশ্যন বা তেওঁলোকৰ হেড টিচাৰৰ পদটো সৃষ্টি নকৰাৰ ৰহস্যটো আমি বুজি নাপালোঁ। নিশ্চয় এই শিক্ষকসকলৰ অন্যান্য যেনেকৈ ME বা হাইস্কুলত যেনেকৈ হেড প্ৰধান থাকে, গতিকে অন্যান্য হেড টিচাৰৰ দৰে তেওঁলোকো এজন অৰ্থাৎ LP স্কুলৰ যিসমূহ বিদ্যালয় আছে এই বিদ্যালয়সমূহৰ অতি শীঘ্ৰে হেড টিচাৰ পদটো তেওঁলোকক দিব লাগে। অৰ্থাৎ ছিনিয়ৰ বেচিছ মেইনটেইন কৰি ৰুলছ মেইনটেইন কৰি তেওঁলোকক এই হেড পোষ্টটো অতি সোনকালেই দিব লাগে। এইটো শিক্ষয়িত্ৰীসকলে এইবাৰ LP স্কুলৰ যিসমূহ খেলি মেলি সৃষ্টি কৰিছে এইটো অসম চৰকাৰেহে সৃষ্টি কৰা যেন পৰিলক্ষিত হৈছে, কিয়নো তেওঁলোকে অসম চৰকাৰ অৰ্থাৎ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কাৰ্যকালতেই তেওঁলোকক হেড পোষ্ট ক্ৰিয়েশ্যন কৰা হ'ব বুলি এখন অৰ্ডাৰ ওলাইছিল আৰু সেই অৰ্ডাৰ বাস্তৱ ক্ষেত্ৰত কিন্তু কাৰ্যকৰী হোৱা দেখা নাই। গতিকে তেওঁলোকে তেওঁলোকৰ ন্যায়ৰ বাবেহে যুঁজিছে। গতিকে এই সময়খিনিত তেওঁলোকৰ দৰমহা হল্ড কৰি ৰখাটো এক হাস্যকৰ বিষয় হ'ব আৰু তেওঁলোকক ব্যক্তিগত গণতান্ত্ৰিক যিটো তেওঁলোকৰ অধিকাৰ এই অধিকাৰৰ প্ৰতি তেওঁলোকক ভাবুকিস্বৰূপ হৈ ৰৈছে। গতিকে এই ভাবুকি অসম চৰকাৰে যাতে তেওঁলোকৰ সমস্যাটো অতি সোনকালে সমাধান কৰে, যাতে সকলোৱে একত্ৰিত হৈ সুচাৰুৰূপে অসমৰ শিক্ষানুষ্ঠানসমূহ চলাই লৈ যোৱাত সহায় কৰিব পাৰে, তাৰ কাৰণে অতি শীঘ্ৰে আমি আমাৰ তৰফৰ পৰাও বিশেষকৈ LP স্কুলৰ হেড পোষ্ট ক্ৰিয়েশ্যনৰ কাৰণে অতি বিনম্ৰ ৰিকুৱেষ্ট বা অনুৰোধ কৰিছোঁ, কিয়নো ইনষ্টিটিউশ্যন এখন চলাবলৈ হ'লে তাত হেড প্ৰধান লাগিবই। তেওঁলোকক বিভিন্ন বিষয়ত যেনেকৈ ইলেকশ্যন নাইবা NRC আৰু এনেকুৱা বিভিন্ন ধৰণৰ বানপানীৰ সমস্যা বিভিন্ন ক্ষেত্ৰত এই শিক্ষকসকলক দায়িত্ব দি থকা হৈছে। আৰু লগতে বিদ্যালয়ৰ যিসমূহ ডাটা বিশেষকৈ যিসমূহ তথ্য আপলোড বা ব্লগত বা ডিষ্ট্ৰিক্টত দিব লগা হৈছে, এই সকলো ডাটা বা তথ্যসমূহ বিশেষকৈ LP স্কুলৰ যিজনে ইনচাৰ্জত আছে তেওঁই কৰিব লগা হৈছে। বিশেষকৈ এইসকল শিক্ষকৰ যিটো হেড পোষ্টৰ যিটো সমস্যা এই সমস্যাটো অতি সোনকালে সমাধান হ'ব বুলি আমি আশাবাদী, কিয়নো অসম চৰকাৰে পূৰ্বতে ইয়াৰ ওপৰত এটি নিৰ্দেশনা জাৰি কৰিছিল যে তেওঁলোকৰ হেড পোষ্টটো ক্ৰিয়েশ্যন কৰিব লাগে। গতিকে তেওঁলোকে প্ৰাপ্যৰ কাৰণে তেওঁলোকে যুঁজিবই, এইটো এক স্বাভাৱিক কথা। গতিকে অসমৰ শিক্ষামন্ত্ৰীগৰাকীৰ লগতে মাননীয় হিমন্ত বিশ্ব শৰ্মা ছাৰে বিষয়টো এটি গুৰুত্ব আৰোপ কৰি তেওঁলোকৰ সমস্যাটো সমাধান কৰিব বুলি আমি আশাবাদী। ছাৰবেদসকল, আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আমাৰ লগত জড়িত হৈ থাকিব। ধন্যবাদ। জয় অসম।